অসম আৰক্ষীৰ ডিএছপি হ'ল ণজয় নয়নমণি শইক। জনতা ভৱনত ডিএছপিৰ পোচাকত এই নিযুক্তি পত্ৰ গ্ৰহণ কৰিলে কমনৱেলথ গেমছত লন বলত স্বৰ্ণ জয় কৰা খেলুৱৈগৰাকীয়ে। অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিন উপলক্ষে ৰাজ্য চৰকাৰে প্ৰথমবাৰৰ বাবে আয়োজন কৰিছে ক্ৰীড়া পেঞ্চন দিৱস। ডিএছপি পদত নিযুক্তিৰ লগতে নয়নমণিলৈ আগবঢ়োৱা হয় 50 লাখ টকাৰ চেক, ৰাজ্যৰ 8 ক্ৰীড়াবিদলৈ প্ৰদান ক্ৰীড়া পেঞ্চন। অমৃত কান্তা সিং, নৰতম সিনহা, মৌচুমী ভূঞা, টি সমলিনী দেৱী, ৰজনী দেউৰী, মণিকংকনা দত্ত বৰুৱা আৰু পল্লৱী দত্ত বৰুৱালৈ আগবঢ়োৱা হয় ক্ৰীড়া পেঞ্চন। ইয়াৰ লগতে এন চি চিৰ 4 কেডেটলৈ বীৰ চিলাৰায় বঁটা প্ৰদান কৰা হয়। অনুষ্ঠানত কেইবাটাও নতুন ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। শীঘ্ৰে প্ৰৱৰ্তন হ'ব ৰাজ্যিক ক্ৰীড়া নীতি। নেশ্যনেল গেমছত পদক জয় খেলুৱৈলৈ চৰকাৰী চাকৰি। গুজৰাটৰ নেশ্যনেল গেমছত গ'ল্ড, ব্ৰঞ্জ বা চিলভাৰ যোনে পায় তেওঁলোকক এডুকেশ্যন কোৱালিফিকেশ্যন অনুসৰি অসম গভৰ্ণমেণ্টে একোটা চৰকাৰী চাকৰি ইমিডিয়েটলি তেওঁলোকক দি দিব। ৰাজ্যৰ 126 সমষ্টিত হ'ব একাডেমিক ষ্টেডিয়াম। ষ্টেডিয়ামত থাকিব খেলো ইণ্ডিয়াৰ কেন্দ্ৰ। আমি অসমত 126টা সমষ্টিত পূব গুৱাহাটী বা যোৰহাট বাদ দি আমি যিহেতু তাত আমাৰ ষ্টেট অফ আৰ্ট ষ্টেডিয়াম হ'ব গৈ আছে, আমি তাতে একোটা প্ৰায় 12 কোটি টকা খৰচ কৰি একোটা আমি ষ্টেডিয়াম বনাবৰ কাম আমি হাতত লৈছিলোঁ। 52টা ইতিমধ্যে আমি কমপ্লিট কৰিছোঁ আৰু বাকী 70টা নিৰ্মাণৰ কাম অহা অক্টোবৰ মাহত আমি আৰম্ভ কৰিম। আৰু এই গোটেইকেইখন ষ্টেডিয়ামতে খেলো ইণ্ডিয়াৰ এটা চেণ্টাৰ, একোটা বিশেষ থিমেটিক গেমছত আমি খেলো ইণ্ডিয়াৰ একোটা চেণ্টাৰ নিৰ্মাণৰ বাবেও আমি কাম হাতত লৈছোঁ। সৰু সজাই আমিনগাঁৱত হ'ব গেমছ ভিলেজ। 500 খেলুৱৈৰ বাবে থাকিব হোষ্টেল। খেলুৱৈ পুষ্টিৰ দিশটো লক্ষ্য ৰাখি আৰম্ভ হ'ব বিশেষ কেণ্টিন। এইবাৰ আমি ঠিক কৰিছোঁ যে সৰু সজাইত আমি 250জন খেলুৱৈ একেলগে থাকিব পৰাকৈ আমি এটা গেমছ ভিলেজ আমি নিৰ্মাণ কৰিম, য'ত অকল প্ৰেক্টিচৰ কাৰণে অহা প্লেয়াৰবিলাক থাকিব পাৰিব আৰু স্পৰ্টছ ডিপাৰ্টমেণ্ট উইল ৰান এ নাইচ কেণ্টিন, যিটো নিউট্ৰিশ্যনৰ আধাৰত কেণ্টিন হ'ব, য'ত নেকি আমি সম্পূৰ্ণ তেওঁলোকৰ নিউট্ৰিশ্যনেল নীডছবিলাক আমি কেটাৰ কৰিম। ঠিক তেনেকৈ আমিনগাঁৱতো আমি আনাডাৰ 250 প্লেয়াৰ থাকিব পৰাকৈ এটা গেমছ ভিলেজ আমি বনাব খুজিছোঁ। ইয়াৰ লগতে বিদেশী প্ৰশিক্ষক আহি থাকিব পৰাকৈ থাকিব বিশেষ ব্যৱস্থা। এই অনুষ্ঠানত শীঘ্ৰে ইণ্ডিজেনাস স্পৰ্টছ ফেষ্টিভেল অনুষ্ঠিত কৰি জনজাতীয় যুৱক যুৱতীক উৎসাহিত কৰাৰ বাবে ক্ৰীড়া বিভাগক আহ্বান জনাই মুখ্যমন্ত্ৰীয়ে। নিজৰ ভাষণত ডিএছপি নয়নমণি, লাভলীনা আৰু হিমালয় অসম আৰক্ষীৰ নতুন ক্ৰীড়া প্ৰতিভা নিৰ্বাচন কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ। ভিডিঅ' জাৰ্নেলিষ্ট ময়ূৰৰ সহযোগত, দীপাংকৰ মেধিৰ সহযোগত, নিউজ ডেস্ক, অসম লাইভ 24।